আমাৰ দক্ষতা বিভাগে স্কিল ডেভেলপমেন্ট ডিপাৰ্টমেণ্টে বন বিভাগৰ লগত কাজিৰঙাত যিসকল লোকে পৰ্যটন ক্ষেত্ৰখনৰ লগত জড়িত হৈ আছে তেওঁলোকৰ আপস্কিলিং বা ৰিস্কিলিঙৰ কাৰণে এটা ট্ৰেইনিং কৰিছিল যোৱা কেইদিনমানৰ পৰা ইয়াক আৰম্ভ কৰিছে ইতিমধ্যে 100 লোকৰ 100 ব্যক্তিৰ 3টা বেটছ কমপ্লিট কৰিলে আৰু 3-4টা বেটছ হ'ব গোটেইখিনিকে আমি ট্ৰেইনিং কৰিছোঁ যেনেকৈ আমাৰ জীপ চাফাৰী অনাৰসকল জীপ চাফাৰীৰ লোকসকল টুৰ মানে টুৰিষ্ট গাইডসকল বা হাতীৰ মাউতসকল সকলোকে আমি তেওঁলোকৰ দক্ষতাটো আৰু বৃদ্ধি কৰিবৰ কাৰণে ভালকৈ তেওঁলোকৰ পাৰ্চনেলিটি ডেভেলপমেণ্ট কথা বতৰা মানুহৰ লগত কেনেকৈ ইণ্টাৰেক্ট কৰিব তাৰ লগত ছেফটি ছিকিউৰিটিৰ কাৰণে কি কি কাম তেওঁলোকে প্ৰাৰম্ভিক কথা জানিব লাগে আৰু টুৰিষ্টসকলক খুব আকৰ্ষণীয় কৰি কেনেকৈ ৰাখিব পাৰে এই ধৰণৰ কথাবিলাক শিকাইছে আমাৰ সেনাবাহিনীৰ লোক আহিও তেওঁলোকৰ ছিকিউৰিটিৰ কথাও শিকাইছে গতিকে ই এটা অত্যন্ত ভাল পদক্ষেপ অসম পৰ্যটন বিভাগৰ সহযোগ আৰু আমাৰ স্কিল ডেভেলপমেণ্টৰ সহযোগত ট্ৰেইনিং দিছে বন বিভাগে ইয়াৰ গোটেইখিনি দায়িত্ব লৈছে আৰু মই ভাবোঁ যে ইয়াৰ পৰা আমি এটা সকলোৰে মতামতত গম পালোঁ যে তেওঁলোকে আৰু অলপ দীঘলীয়া ট্ৰেইনিং বিচাৰিছে অহা বছৰলৈ আমি তাক চিন্তা কৰিম তেখেতসকলে বেলেগ বেলেগ নেশ্যনেল পাৰ্ক ভ্ৰমণ কৰাৰ আগ্ৰহ কৰিছে গতিকে আমি বেলেগ বেলেগ নেশ্যনেল পাৰ্কৰ তেওঁলোকক বেটছ বাই বেটছ পঠাবলৈ চেষ্টা কৰিম যাতে কাজিৰঙাৰ পৰ্যটন ক্ষেত্ৰখনত যিসকল লোক জড়িত হৈ আছে তেওঁলোকে এজন দক্ষ পৰ্যটকৰণৰ ক্ষেত্ৰখনৰ দক্ষ ব্যক্তি হৈ উঠিব পাৰে আৰু সেইটোৱে আমাৰ লক্ষ্য অহা 1 তাৰিখৰ পৰা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান মুকলি হ'ব আৰু সকলো বিভাগে বন বিভাগ পৰ্যটন বিভাগ বা ইয়াৰ লগত জড়িত সকলোৱে খুব সুন্দৰ প্ৰস্তুতি কৰি আছে এইবাৰ আমি এটা নতুন পদক্ষেপ লৈছিলোঁ সেয়া হ'ল আমাৰ এই ক্ষেত্ৰখনৰ লগত জড়িত লোকসকলৰ স্কিল ট্ৰেইনিং বা আপস্কিলিং ইয়াত যিসকল আমাৰ জীপ চাফাৰীৰ লোক আছে যিসকল হাতীৰ মাউত আছে যিসকল অন্যান্য বিভিন্ন হোটেল ইত্যাদিত কাম কৰি থকা লোক আছে সকলোৰে আমি এটা আপস্কিলিং ট্ৰেইনিং বা তেওঁলোকৰ গোটেই পাৰ্চনেলিটি ডেভেলপমেণ্ট ট্ৰেইনিং এটা আৰম্ভ কৰিছোঁ যোৱা কেইদিনমানৰ পৰা চলি আছে স্কিল ডিপাৰ্টমেণ্টে ইয়াৰ সম্পূৰ্ণ দায়িত্ব লৈ বন বিভাগৰ লগত সহযোগিতাৰে আমি চলাই আছোঁ আৰু ইতিমধ্যে প্ৰায় 300 ব্যক্তিৰ ট্ৰেইনিং হৈ গ'ল আৰু 3-4 ব্যক্তি আছে সকলোৰে ট্ৰেইনিং এইকেইদিনৰ ভিতৰত শেষ কৰি যাতে উদ্যানখন আৰম্ভ হোৱাৰ লগে লগে এটা সুন্দৰ পৰিৱেশ আহিব পাৰে হস্পিটেলিটিৰ ক্ষেত্ৰত যাতে আমাৰ লোকসকল যথেষ্ট দক্ষ হৈ উঠিব পাৰে তেনেকুৱা এটা পৰিৱেশৰ এইবাৰ নতুনকৈ চিন্তা কৰিছোঁ আৰু তাৰ লগে লগে এইবাৰ নৱেম্বৰ মাহৰ 26, 27 আৰু 28 তাৰিখে ইণ্টাৰনেশ্যনেল টুৰিজিম মাৰ্ট এইবাৰ কাজিৰঙাত হ'ব আৰু এইখন এনেকুৱা এখন টুৰিজিম মাৰ্ট য'ত অসম নহয় ভাৰতবৰ্ষ নহয় বিশ্বৰ বিভিন্ন ঠাইৰ পৰা পৰ্যটন ক্ষেত্ৰৰ লগত জড়িত বহু লোক ইয়ালৈ আহিব আমাৰ কেন্দ্ৰীয় মন্ত্ৰীও ইয়ালৈ আহিব তাৰ লগে লগে বিভিন্ন টুৰিজিম ছেক্টৰৰ বিভিন্ন হোটেলিয়াৰে হওক বা অন্যান্য টুৰ অপাৰেটৰ ট্ৰেভেল এজেণ্ট সকলো ইয়ালৈ আহিব আৰু ইয়াত 3 দিন থাকি ইয়াৰ পৰিৱেশ দেখিব ইয়াত সম্ভাৱনাবিলাক তেওঁলোকে দেখিব বিভিন্ন আলোচনা কাজিৰঙাৰ ওপৰত হ'ব আৰু মই ভাবোঁ যে এই ইণ্টাৰনেশ্যনেল টুৰিজিম মাৰ্টে কাজিৰঙাৰ পৰ্যটন ক্ষেত্ৰখনক এক নতুন দিশ দিব যোৱাবেলি মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়া অহাৰ পিছৰে পৰা কাজিৰঙা সম্পৰ্কে মানুহৰ উৎসুকতা যথেষ্ট বৃদ্ধি হৈছে এতিয়া ইয়ালৈ আহিব কেনেকৈ পাৰে থকা লোৱাৰ কি সুবিধা আছে অন্যান্য কি কি ধৰণৰ নতুন নতুন সুবিধা ইয়াত গঢ়ি উঠিছে এই সকলো কথাখিনি গম পাব আৰু এই টুৰিজিম মাৰ্টে এই কথাবিলাক গোটেই বিশ্বতে বা টুৰ অপাৰেটৰ ট্ৰেভেল এজেণ্টসকলৰ জৰিয়তে লৈ যাব সেইকাৰণে মই ভাবোঁ যে এইখন অত্যন্ত গুৰুত্বপূৰ্ণ আৰু এইবেলি আমি সেই ধৰণৰ এটা পৰিকল্পনাৰে কাজিৰঙাৰ পৰ্যটন ক্ষেত্ৰখন আগবঢ়াব বিচাৰিছোঁ আমাৰতো পৰ্যটন বিভাগ বন্ধ হৈ নাথাকে চলিয়ে আছে আৰু মই যিটো খবৰ ল'লোঁ যে নৱেম্বৰ মাহত বা অক্টোবৰৰ পূজাৰ পিছৰ পৰা যথেষ্ট বুকিং আছে প্ৰায় সকলো লজতে যেতিয়া ইণ্টাৰনেশ্যনেল টুৰিজিম মাৰ্টৰ কাৰণে আমি মানে বুকিং বিচাৰিছিলোঁ তেতিয়া প্ৰায়ভাগ হোটেলতে বুকিং অলৰেডি হৈয়ে আছে গতিকে মই ভাবোঁ যে পূজাৰ পিছত ইয়াত ৰুম খালীহে নাই মোটামুটিকৈ পূজাৰ পিছত সকলো ৰুমে ভৰ্তি হৈ আছে এতিয়া আমাৰ এটাই লক্ষ্য যে এতিয়া কাজিৰঙাৰ পৰ্যটন ক্ষেত্ৰখন আৰু বেছি মাছ টুৰিজিমলৈ নিব নোৱাৰি এতিয়া হাই এণ্ড টুৰিজিমলৈ আমি কেনেকৈ নিব পাৰোঁ মানে যথেষ্ট এক্সপেন্স কৰিব পৰা ৰেভিনিউ দিব পৰা তেনেকুৱা লোক আমি কেনেকৈ বেছিকৈ আনিব পাৰোঁ সেইটো আমি লক্ষ্য ৰাখিব লাগে কাৰণ কাজিৰঙাত আৰু এতিয়া যিমান পৰ্যটক আহিছে ইয়াৰ বায়'ডাইভাৰ্চিটি ইয়াৰ এনভাইৰনমেণ্ট ৰক্ষা কৰিবলৈ হ'লে ইয়াতকৈ বহুত বেছি পৰ্যটক অনাটো উচিত নহয় ইয়াৰ পৰা পৰ্যটকক আমি কেনেকৈ ওচৰৰ বেলেগ বেলেগ অঞ্চললৈ ডাইভাৰ্ট কৰিব পাৰোঁ সেই কথাবিলাক আমি চিন্তা কৰিব লাগিব ৰাজনৈতিক কথা হ'লোঁ
আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।